চলাৰ যিখিনি অনগোয়িং কাম হৈ আছে বিভিন্ন বিভাগৰ, সেই কথাখিনিহে আমি আলোচনা কৰিছিলোঁ। তাত বেদখলৰ কথাও নিশ্চয়কৈ ওলাইছে। এটা বস্তুত যে আমি ফাৰ্ম যিসকল মানুহ চৰকাৰী ভূমিত বসবাস কৰি আছে বেদখল কৰি তেওঁলোক তাতে থাকিব নোৱাৰে, সেইটো আমাৰ গভৰ্ণমেণ্টৰ নিয়ম, এখন সেইটো হৈছে আইন। গতিকে তেনেকৈ আইন উলংঘা কৰি যদি কোনোবা মানুহ ক'ৰবাত বহি আছে, আমিতো আশা কৰিম তেখেতলোকে নিজে নিজৰ জেগালৈকে গুচি যাওক। কোনোবা যদি ঢিঙৰ মানুহ আহি বৰচলাত বহি আছে, ৰূপহীৰ মানুহ আহি, লাহৰীঘাটৰ মানুহ আহি যদি ঢেকীয়াজুলিত বহি আছে, তেখেতলোক যদি নিজে নিজৰ জেগালৈকে গুচি যায়, আমাৰ ক'ব লগা একো নাই। কিন্তু মই আকৌ কৈছোঁ, যিহেতু বেদখলটো আইনী প্ৰক্ৰিয়া নহয়, সেইটো আইন অমান্য বা আইন উলংঘন। গতিকে আমিতো চৰকাৰে আইন নামানা মানুহকতো আমি লাইন দেখুৱাব লাগিব। গতিকে মই এটা অনুৰোধ কৰিম, যিসকলে আইন অমান্য কৰি বেদখল কৰি য'তে ত'তে বহি আছে, সেইসকল যাতে নিজৰ নিজৰ জেগালৈকে ঘূৰি যায়, তেতিয়া আমাৰ যথেষ্টখিনি সমস্যাৰ সমাধান হ'ব। তেনেকুৱা আমি এই বিষয়ে মই আকৌ কৈছোঁ, আমি ডেভেলপমেণ্ট ৰিলেটেড কিবা আলোচনা কৰিছিলোঁ, কিন্তু তাত এই কথাটো আলোচনা হৈছে, মই অস্বীকাৰ কৰা নাই। কিন্তু এই বিষয়ে তেনেকুৱা নাই, কিন্তু ডেফিনেটলি যিসকলে বেদখল কৰিছে তেখেতলোকৰ বেদখল মুক্ত কৰাৰ কাৰণে নটিচ চাৰ্ভ কৰা হ'ব। চাওক, এটা কথা মই আকৌ কৈছোঁ, বেদখল বৰচলাৰ ভোটাৰ হ'লেওতো বেদখলটো বেদখলেই। বেদখল মুক্ত কৰিবলৈ এইখন চৰকাৰে ফাৰ্ম ষ্টেণ্ড লৈছে আৰু লৈ থাকিব। চলাৰ যিখিনি অনগোয়িং কাম হৈ আছে বিভিন্ন বিভাগৰ, সেই কথাখিনিহে আমি আলোচনা কৰিছিলোঁ। তাত বেদখলৰ কথাও নিশ্চয়কৈ ওলাইছে। এটা বস্তুত যে আমি ফাৰ্ম যিসকল মানুহ চৰকাৰী ভূমিত বসবাস কৰি আছে বেদখল কৰি তেওঁলোক তাতে থাকিব নোৱাৰে, সেইটো আমাৰ গভৰ্ণমেণ্টৰ নিয়ম, এখন সেইটো হৈছে আইন। গতিকে তেনেকৈ আইন উলংঘা কৰি যদি কোনোবা মানুহ ক'ৰবাত বহি আছে, আমিতো আশা কৰিম তেখেতলোকে নিজে নিজৰ জেগালৈকে গুচি যাওক। কোনোবা যদি ঢিঙৰ মানুহ আহি বৰচলাত বহি আছে, ৰূপহীৰ মানুহ আহি, লাহৰীঘাটৰ মানুহ আহি যদি ঢেকীয়াজুলিত বহি আছে, তেখেতলোক যদি নিজে নিজৰ জেগালৈকে গুচি যায়, আমাৰ ক'ব লগা একো নাই। কিন্তু মই আকৌ কৈছোঁ, যিহেতু বেদখলটো আইনী প্ৰক্ৰিয়া নহয়, সেইটো আইন অমান্য বা আইন উলংঘন। গতিকে আমিতো চৰকাৰে আইন নামানা মানুহকতো আমি লাইন দেখুৱাব লাগিব। গতিকে মই এটা অনুৰোধ কৰিম, যিসকলে আইন অমান্য কৰি বেদখল কৰি য'তে ত'তে বহি আছে, সেইসকল যাতে নিজৰ নিজৰ জেগালৈকে ঘূৰি যায়, তেতিয়া আমাৰ যথেষ্টখিনি সমস্যাৰ সমাধান হ'ব। তেনেকুৱা আমি এই বিষয়ে মই আকৌ কৈছোঁ, আমি ডেভেলপমেণ্ট ৰিলেটেড কিবা আলোচনা কৰিছিলোঁ, কিন্তু তাত এই কথাটো আলোচনা হৈছে, মই অস্বীকাৰ কৰা নাই। কিন্তু এই বিষয়ে তেনেকুৱা নাই, কিন্তু ডেফিনেটলি যিসকলে বেদখল কৰিছে তেখেতলোকৰ বেদখল মুক্ত কৰাৰ কাৰণে নটিচ চাৰ্ভ কৰা হ'ব। চাওক, এটা কথা মই আকৌ কৈছোঁ, বেদখল বৰচলাৰ ভোটাৰ হ'লেওতো বেদখলটো বেদখলেই। বেদখল মুক্ত কৰিবলৈ এইখন চৰকাৰে ফাৰ্ম ষ্টেণ্ড লৈছে আৰু লৈ থাকিব।